বন্ধু বান্ধৱীসকল, অভিনেতা কিশোৰ দাসৰ পুনৰ আহিছে এটি নতুন আপডেট। আপোনালোকে নিশ্চয় গম পায় যে কিশোৰ দাসে প্ৰথমটো কেমৰ থেৰাপী লৈ বৰ্তমান মুম্বাইস্থিত অসম ভৱনত আছে। যোৱাকালি কিশোৰ দাসে তেওঁ ছ'চিয়েল মিডিয়াৰ হেণ্ডেলত এটি পোষ্ট শ্বেয়াৰ কৰিছে আৰু সেই পোষ্টটোত তেওঁ হেল চিটি হস্পিটেলত চিকিৎসাধীন হৈ থকাৰ সময়ত দুখনকৈ ফটো শ্বেয়াৰ কৰিছে আৰু লিখিছে যে গুৱাহাটীৰ হেল চিটি হস্পিটেলত ট্ৰিটমেণ্ট কৰি থাকোঁতে উঠা কেইখনমান ফটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। সেই সময়খিনিত মোক প্ৰতিটো সময়তে উৎসাহ আৰু সাহস যোগাই থকা প্ৰতিজন ব্যক্তিলৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। চ' বন্ধু বান্ধৱীসকল, এইটোৱে আছিল কিশোৰ দাসৰ নতুন আপডেট। ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক এটা কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।